Hello students, welcome to Pythagoras Classes. আমি যেহেতু narrationৰ already এটা ভিডিও কৰোৱা হৈছে মেমে. So today I'll be dealing with other more details of narration মই কৰিবলৈ try কৰিম. যেহেতু কিছুমানে তোমালোকে কৈ আছা যে you are facing a lot of trouble, but আমি already live classত কিন্তু narration কৰোৱা হৈছে, বহুতবাৰ প্ৰেক্টিস কৰোৱা হৈছে. So তোমালোকে live classes খিনি চাবা. Okay, live classes-ত কি হয়, আমি যেহেতু students-ৰ লগত interact কৰি পিনি ভিডিওটো বনোৱা হয়, আমি students-ৰ ডাউট লোৱা হয় মানে বুজি পালানে কি কৈছো তোমালোকে সো লাইভ ক্লাছৰ হেই কন্টেন্ট খিনি তোমালোকে চাবা ডু নট মিস ইট বিকজ স্টুডেন্টসে জি কৈছে তেওঁলোকক ৰেসপন্ড কৰি পিনি হে লাইভ ক্লাसेस বিলাক কৰোৱা হৈছে ওকে সো দিস ইজ আ ৰেকৰ্ডেড ক্লাস ইয়াতে কোনো ৰেসপন্স নাথাকিব তোমালোকৰ বাট নেৰেশনটো মই ইয়াতে কৰাবলৈ ট্ৰাই কৰিম ওকে তো নেৰেশনৰ কথা যদি কওঁ নেৰেশন মানে কি হয় নেৰেশন মানে ইট ইজ কনভাৰসেশন দুজন মানুহে কথা পাতি থকাটোকে কি বুলি কোৱা হয় narration বুলি কোৱা হয় ওকে কনভাৰসেশন ওকে দুজন মানুহে যেটা কথা পাতি থাকে তাকে narration বুলি কোৱা হয় ঠিক আছে এজন মানুহে কৈ আছে এজন মানুহে শুনি আছে ঠিক আছে নহলে এজন মানুহে কথাটা কলে আকৌ তুমি গৈ পিনি বেলেগক কলাগে this is narration ওকে narration মানে কনভাৰসেশন ইয়াতে দুটা টাইপৰ স্পিচ থাকে এটা হৈ গল ডাইৰেক্ট স্পিচ ওকে এটা হৈ গল ডাইৰেক্ট স্পিচ এটা হৈ গল ইনডাইৰেক্ট স্পিচ ডাইৰেক্ট স্পিচ মানে কি হয় যেতিয়া কোনোবা মানুহ এজনে কোৱা কথাটো এক্স্যাক্টলি তুমি কমা আৰু কোটছৰ মাজত ভৰাই পিনে দিয়া হেতু হৈ গল ডাইৰেক্ট স্পিচ এক্সামত যিকোনো কোৱেশ্যনত যদি এনেকুৱা কোটছ থাকে নেৰেশনৰ গম পাবা দ্যাট ইজ ডাইৰেক্ট স্পিচ ওকে ইনডাইৰেক্ট স্পিচত কি হয় ইন দা ইনডাইৰেক্ট স্পিচ উই ডু নট ইউজ কমা অৰ কোট উই ইউজ এ ডেট আমি ডেট এটা ইউজ কৰো আৰু এই কোটটো উঠাই দিও এন্ড ইট বিকামস ইনডাইৰেক্ট ওকে সো দিস ইজ ডাইৰেক্ট স্পিচ এটা কোনোবাই যদি কলে ৰবিয়ে কলে মোৰ ভুক লাগিছে ঠিক আছে ৰবিয়ে কৈছিল মোৰ ভুক লাগিছে ঠিক আছে এটো হৈ গল ডাইৰেক্ট স্পিচ ৰবিয়ে কৈছিল যে তাৰ ভুক লাগিছিল বুজি পালানে এটো হৈ গল ইনডাইৰেক্ট স্পিচ তাৰ মানে উই আৰ ৰিমুভিং দ্য কোটস বুজি পালানে কোট টু ৰিমুভ কৰি দিছো আমি আৰু তাৰ পিছত আমি কি কৰিছো আমি এটো ইনডাইৰেক্ট হলে লৈ গৈছো ওকে এম আই ক্লিয়াৰ টিল হিয়াৰ ওকে সো দিস ইজ সোয়া ডাইৰেক্ট স্পিচ আৰু ইনডাইৰেক্ট স্পিচ এটা পৰীক্ষাত আহিব দুইটা বস্তু হয়তো ডাইৰেক্টৰ পৰা ইনডাইৰেক্ট হলে নিব দিব আৰু হয়তো ইনডাইৰেক্টৰ পৰা কলে নিব দিব ডাইৰেক্ট হলে নিব দিব দিস ইজ জাস্ট আ ৰিভিজন টাইপ অফ ভিডিও মই বাৰে বাৰে কৈ আছো লাইভত আছে মেমে দিয়া ভিডিও আছে প্লিজ লুক থ্ৰু ইট গো থ্ৰু দা ভিডিওস ভেৰি কেয়াৰফুলি তোমালোকে বহুত বস্তু বুজি পাবা ওকে ডাইৰেক্ট আৰু ইনডাইৰেক্ট ওকে কিছুমান ৰুলস আছে কেনেকুৱা ৰুলস আছে সোয়া সিম্পল প্ৰেজেন্টত যদি ডাইৰেক্টত থাকে ইয়াতে কি হয় সিম্পল পাস্ট হয় ওকে ইয়াতে যদি প্ৰেজেন্ট কন্টিনিউয়াছত থাকে ইয়াতে হয় পাস্ট কন্টিনিউয়াস ইয়াতে যদি প্ৰেজেন্ট পারফেক্টত থাকে ইয়াতে হয় পাস্ট পারফেক্ট ওকে এইকিটা হৈ গল প্ৰেজেন্ট টেন্স ওকে ইয়াতে যদি সিম্পল পাস্টত থাকে ইয়াতে যদি সিম্পল পাস্টত থাকে ইয়াতে হ'ব পাস্ট পারফেক্ট ওকে ইয়াতে যদি পাস্ট কন্টিনিউয়াছত থাকে ইয়াতে হ'ব পাস্ট পারফেক্ট কন্টিনিউয়াস এটা তোমালোকে যদি টেন্স নাজানা টেন্সৰ ভিডিও বিলাক চাবা তেতিয়া তোমালোকে বুজি পাই যাবা ওকে ইয়াতে যদি পাস্ট পারফেক্টত থাকে ইয়াতে হ'ব পাস্ট পারফেক্ট okay so this is how we should change okay আৰু হেৰিৰ কাৰণে জানিবা তোমালোকে ফিউচাৰৰ কাৰণে একো নাই ফিউচাৰৰ কাৰণে will থাকিলে would shall থাকিলে should can থাকিলে could may থাকিলে might থাকিলে might okay so এটো হৈ গল ডাইৰেক্ট এটো হৈ গল ইনডাইৰেক্ট কি হয় ফিউচাৰ okay এতিয়া আমি বুজিম যে হাউ টু এপ্লাই দিস এতিয়া চাবা তোমালোকে মই অলপ ইজি টেকনিকত পঢ়াই দিম তোমালোক মই টাইপ হিচাপত পঢ়াই দিম যে কেনেকুৱা ধৰণৰ কোৱেশ্চনস হায়াৰ সেকেন্ডাৰী ফাইনেলত আহে দিস আৰ দা এক্সাক্ট কোৱেশ্চনস that will be coming okay কিন্তু এটা বস্তু চাবা he said কমা কোট এই যে ৰুল বিলাক এই ৰুল বিলাক কিন্তু এক কোটছৰ মাজত থকা সেন্টেন্সটোহে এপ্লাই হয় আকৌ এবাৰ মই কৈছো এই যে ৰুল বিলাক যে দেখিলা এই ৰুল বিলাক কিন্তু কেতিয়া এপ্লাই হয় এই কোটছৰ মাজতহে এপ্লাই হয় বুজি পালানে এই কোটছৰ মাজত এই সেটটো দেখি পিনে কিন্তু পাস্ট টেন্স বুলি কৈ নিদিবা বুজি পালানে এই সেটটো দেখি পাস্ট টেন্স বুলি কৈ লাভ নাই
এই কোটছৰ মাজতহে ৰুলটো এপ্লাই হয় আকৌ এবাৰ মই কৈছো এই কোটছৰ মাজতহে সেই ৰুলখিনি এপ্লাই হ'ব দিস ইজ এ ডাইৰেক্ট স্পিচ হয়নে ডাইৰেক্ট স্পিচ কিন্তু এই গুটেটো চালে তোমালোকে নিজে কনফিউজ হ'ব বিকজ ইয়াতে সেড আছে তো অকল এই কোটছৰ মাজতহে ইট উইল বি এপ্লাইড ওকে ক্লিয়াৰ ইয়াৰ পিছত চাবা এতিয়া সো উই উইল বি নোইং হাউ টু সলভ ইট টাইপ এ অফ নেৰেশ্যন কেনেকে হয় টাইপ এ অফ নেৰেশ্যন শুনা তোমালোকে ইয়াতে চোৱা হি সেড I am hungry. Full stop. I am not feeling well. It is a direct speech or sentence. Okay, it is a key sentence. Direct speech or sentence. Okay. আৰু এটা কথা মাজতে মই কৈ লৈছো তোমালোকক কিন্তু মই বেয়া পাইছো সিৰিয়াসলি কৈছো দিস ইজ এ ৰেকৰ্ডেড ক্লাস যদিও ইন্টাৰেকশন হোৱা নাই কিন্তু মই বেয়া পাইছো মানে আগতেও বহুতবাৰ কোৱা হৈছে ঠিক আছে যে যিখিনি নোট দিছো যদি প্ৰি ফাইনেলত তোমালোকৰ আহা নাই দেন ইউ কমপ্লিট বুজি পালানে এতিয়া প্ৰি ফাইনেল তোমালোকৰ হৈ গৈছে তাতে তোমালোকে গম পাইছা যে কিমান কমন নোটছ তোমালোকৰ পৰিছে ওকে যদি কমন নাই আহা গ্ৰামাৰ যদি কমন নাই পা একো যদি কমন নাই পা দেন ইউ কমপ্লিট দেন উই উইল বি একসেপ্টিং ইট যে হয় আমি ভুল কৰিছো ওকে সো ইয়াৰ পিছত চোৱা এটো সেন্টেন্স দিস ইজ এ ডাইৰেক্ট স্পিচ ওকে দিস ইজ এ ডাইৰেক্ট স্পিচ আৰু ইয়াতে চোৱা এই পাৰ্টটো দিস ইজ সিম্পল প্ৰেজেন্ট হয়নে আমি অকমান আগত গম পালো ৰুলটো কেনেকে এপ্লাই কৰিব লাগে চোৱা দিস ইজ সিম্পল প্ৰেজেন্ট এন্ড দিস ইজ প্ৰেজেন্ট কন্টিনিউয়াস যদি আইএনজি আছে যদি এম আছে এটো কি হ'ব প্ৰেজেন্ট কন্টিনিউয়াস হ'ব আৰু দিস ইজ চোৱা আই এম হাংগ্ৰি সিম্পল প্ৰেজেন্ট হ'ব বিকজ আইএনজি থাকা হলে এটো প্ৰেজেন্ট কন্টিনিউয়াস হলতেন যদি হ্যাজ এফ থাকিলে এটো পারফেক্ট হলতেন সো এতিয়া চোৱা হাউ টু চেঞ্জ ইট হি সেড that simple present turns to simple past rule already dilo that he was hungry and present continuous turns to past continuous I am not feeling well or past continuous ki hobo he was not feeling well thik ase he was not feeling well to I was kele nohol moi koi disu roba teo koisil mur bhuk lagise etia ami jetia tak indirect ot kom teo koisil je mur hobo niki mur to nohoy teor bhuk lagise he karone কি হবো he was not feeling well বুজি পালানে ওকে he said that he was hungry and he was not feeling well. This is a type A ইয়াতে বিভিন্ন ধৰণৰ মিক্স হৈ পিনি সেন্টেন্স বিলাক আহে টাইপ এ মই আৰু এটা এক্সাম্পল দিছো সাপোজ চোৱা তোমালোকে তো এটো চোৱা I will go to Guwahati কি হ'ব I would এটো she would go to Guwahati because তাই কৈছিল ন তো তাই গুৱাহাটী যাম বুলি ওকে এন্ড ইয়াৰ পিছত চোৱা I am not well এটো হ'ব she was not feeling well বুজি পালানে because she was not feeling well নহয় she was not well eto bostu actually okay she was not well okay বুজি পালানে I am not well to কি হ'ব she was not well okay simple present turns to simple past আৰু এটো কি হৈ গল future turns to will থাকিলে would হৈ যায় okay this is the type A moving to type B কি হয় এটা simple sentence থাকে আৰু লগতে কি থাকিব এটা ইম্পাৰেটিভ সেন্টেন্স থাকিব ইম্পাৰেটিভ সেন্টেন্স মানে কি হয় সোয়া এডভাইস অৰ্ডাৰ ৰিকুৱেষ্ট এনেকুৱা ধৰণৰ বস্তু বিলাক থাকে কিহত ইম্পাৰেটিভত ওকে মুভিং ফৰৱাৰ্ড ইয়াৰ পিছত চাবা এতিয়া সিম্পল এক্সাম্পল সোয়া সি মাই মাদাৰ সেড ওকে মাই মাদাৰ সেড মনত ৰাখিবা ইম্পাৰেটিভ সেন্টেন্সত ৰুল এপ্লাই নহয় ইয়া পিছৰ পাৰ্টটো ইম্পাৰেটিভ থাকিব তোমালোকে চাবা হা মাই মাদাৰ সেড ইট ইজ ৰেইনিং হেভিলি ফুল ষ্টপ টেক এন আমব্ৰেলা ওকে এই পিছৰ পাৰ্টটো মায়ে যে কৈছে মায়ে কি কৈছে উপদেশ দিছে বুজি পালানে মায়ে কৈছে আমব্ৰেলা এটা লৈ যা তো ইয়াৰ পৰা কোনবা এটা হয় কোনটো হয় এটো হয় ঠিক আছে এই তিনটাও হ'ব পাৰে বুজি পালানে তো এটো কি হ'ব বাকিটো সব একে হ'ব my mother said that present continuous turns to past continuous my mother said that it was raining heavily ইয়াৰ পিছত চোৱা and এটো rule apply নহয় directly advised to take an umbrella okay so এটো হ'ব বুজি পালানে okay so এটো হৈ গল clear আৰু এটা এক্সাম্পল দি দিছো টাইপ বি my friend said I am thirsty মানে কি পিয়া লাগিছে হয় না I am thirsty তো তোমালোকে ওলাই গল এটো
simple present tense to simple past. Okay, I am thirsty কি হ'ব? He was thirsty. Okay, ইয়াত আহি গ'ল লগত please give me a glass of water. Full stop, quote close. Okay, ইয়াত হ'ব my friend said that he was thirsty. He was thirsty. Please আহি গ'লে কি হয়? And requested. এইটো give হে থাকিব, একে থাকিব, imperative একে থাকে, and requested me to give him a glass of water. Okay, this is it. Okay, moving to type C. কেনেকুৱা ধৰণৰ আৰু আহে চোৱা